নমস্কাৰ রিপোর্টার এগনেট নিউজৰ প্ৰতিগৰাকী দৰ্শককে স্বাগতম জনাই ষ্টুডিঅত মই মৃন্ময় লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ পৃথক কমতাপুৰ ৰাজ্য গঠনৰ দাবীৰে সশস্ত্ৰ সংগ্ৰামৰ পথ বাছি লোৱা কে এলৰ মুৰব্বী জীৱন সিংহই কিছুদিন পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ সৈতে শান্তি আলোচনা চুক্তি স্বাক্ষৰ কৰাৰ উদ্দেশ্যৰে ভাৰত ভূমিলৈ প্ৰত্যাৱৰ্তন কৰিছিল আৰু এইদৰে চৰ্চা চলিছিল যে 26 জানুৱাৰীৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ সৈতে পৃথক কমতাপুৰ ৰাজ্য গঠনৰ দাবীৰে কে এলৈ শান্তি আলোচনা চুক্তি স্বাক্ষৰ কৰিব আৰু দেশে 26 জানুৱাৰীৰ পূৰ্বে নতুন এখন ৰাজ্য পাব কিন্তু এতিয়া এইদৰে চৰ্চা চলিছে যে কে এলৰ মুৰব্বী জীৱন সিংহক কেন্দ্ৰীয় চৰকাৰে বলিৰ পথা সজালে কেন্দ্ৰীয় চৰকাৰৰ হাতত পৃথক কমতাপুৰ ৰাজ্য গঠনৰ কোনো নতুন পৰিকল্পনা নাই কিন্তু আজি এই সকলোবোৰ বিষয় সন্দৰ্ভত মুখ খুলিছে কে এলৰ মুৰব্বী জীৱন সিংহই এক ভিডিঅ'যোগে বাৰ্তা প্ৰেৰণ কৰি জীৱন সিংহই কৈছে যে ভাৰত চৰকাৰৰ তত্বাৱধানত মই ভালে আছো আৰু আমাৰ শান্তি আলোচনা চুক্তি কেন্দ্ৰীয় চৰকাৰৰ সৈতে সুন্দৰভাৱে চলি আছে আমি ৰিপৰ্টাৰ এগনেট নিউজৰ প্ৰতিগৰাকী দৰ্শককে পুনৰবাৰ জনাব বিচাৰিছোঁ যে পৃথক কমতাপুৰ ৰাজ্য গঠনৰ দাবীৰে সশস্ত্ৰ সংগ্ৰামৰ পথ বাছি লোৱা কে এলৰ মুৰব্বী জীৱন সিংহই কিছুদিন পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ সৈতে শান্তি আলোচনা চুক্তি স্বাক্ষৰ কৰাৰ উদ্দেশ্যৰে ভাৰত ভূমিলৈ প্ৰত্যাৱৰ্তন কৰিছিল আৰু এইদৰে চৰ্চা চলিছিল যে 26 জানুৱাৰীৰ পূৰ্বে দেশে নতুনকৈ এখন ৰাজ্য লাভ কৰিব কিন্তু এই সকলোবোৰ যি আলোচনা হৈছিল আলোচনাৰ নাইকিয়া কৰি এনেদৰে নতুনকৈ চৰ্চা চলিছিল যে জীৱন সিংহক কেন্দ্ৰীয় চৰকাৰে বলিৰ পথা সজালে কেন্দ্ৰীয় চৰকাৰৰ হাতত পৃথক কমতাপুৰ ৰাজ্য গঠনৰ কোনো নতুন পৰিকল্পনা নাই ইয়াৰ পিছতেই যোৱাকালি মুখ খুলিছে কে এলৰ মুৰব্বী জীৱন সিংহই আৰু এক ভিডিঅ'যোগে বাৰ্তা প্ৰেৰণ কৰি জীৱন সিংহই কৈছে যে ভাৰত চৰকাৰৰ সৈতে আমাৰ শান্তি আলোচনা সুন্দৰভাৱে চলি আছে আৰু ভাৰত চৰকাৰৰ তত্বাৱধানত মই ভালে আছোঁ কি মন্তব্য আগবঢ়াইছিল জীৱন সিংহই ভিডিঅ'যোগে সেয়া দেখুৱাই আছোঁ ৰিপৰ্টাৰ এগনেট নিউজৰ প্ৰতিগৰাকী দৰ্শককে আজি ইংৰাজী 15 ফেব্রুয়ারি 2023 আমরা ভারত সরকারের তত্ত্বাবধানে আসন আমরা ভারতের ভিতরে আসন আর আমরা হালে আসন আমার ব্যাপার কোনো চিন্তার কারণ নাই আমাদের শান্তি আলোচনা পিস প্রসেস সম্পূর্ণ ভালভাবে চলেছে সঠিক পথতে আছে এতে সন্দেহ বা অবিশ্বাস করার কোনো অবকাশ নাই সরকার আমার ব্যাপারে সব কিছু ব্যবস্থা নিছে এইভাবে তোমা গেলার সহায় সহযোগিতা কামনা কর আর এখানে কয়া পুনরায় সভাকে দণ্ডবত নমস্কার নমস্তে সালাম আর থ্যাংক ইউ জানাম জয় আই কামতাপুর।